Hello friends, আজি আমি এই ইফেক্টটো শিকিম। এই ইফেক্টটো আমি ওয়েডিং ভিডিওগ্ৰাফাৰ বা ফটোগ্ৰাফাৰবিলাকৰ বেছি প্ৰয়োজন হয়, কাৰণ ভিডিও এটা ষ্টাৰ্টিং কৰোঁতে আমাক এই গণেশ এনিমেশ্যনটোৰ প্ৰয়োজন হয় আৰু বহুতে এইটো ক্ৰিয়েট কৰিব নাজানে আৰু ভাবে এইটো প্ৰিমিয়াৰ প্ৰ'ত ক্ৰিয়েট কৰে নেকি, কিন্তু প্ৰিমিয়াৰ প্ৰ'ত পচিবল নহয় গোল্ডেন এনিমেশ্যন কৰা। এইটো আমি আফটাৰ ইফেক্টত ক্ৰিয়েট কৰিম। যদি ভিডিঅ'টো আপোনালোকে স্কিপ কৰে তেতিয়াহ'লে এই ইফেক্টটো ক্ৰিয়েট কৰিব নোৱাৰিব, কাৰণ এইটোৰ বস্তুখিনি অলপ ক্ৰিটিকেল হয়। গতিকে ডিচিপ্লিনত চাওক, ভিডিঅ'টো লং হ'লেও আৰু চাই প্ৰেক্টিছ কৰক, আপোনালোকে ক্ৰিয়েট কৰিব জানিব। এতিয়া চাব, মই ইয়াতে ষ্টিকি নোটত লিখি থৈ দিছোঁ। ইয়াতে প্ৰথম এটা কেপশ্যন আছে, সেইটো হৈছে ওম শ্ৰী গণেশাই নমঃ। এইটো আমাক প্ৰয়োজন হ'ব। আৰু যোনকেইটা কম্প লাগিব, এইকেইটা কম্প লাগিব। কম্প যোনকেইটা কম্প ক্ৰিয়েট কৰিহে আমি আফটাৰ ইফেক্টত এই টিউটৰিয়েলটো ক্ৰিয়েট কৰিব পাৰিম বা ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিম। আৰু আফটাৰ ইফেক্টত কম্প'জিশ্যন ক্ৰিয়েট কৰাটো চবতকৈ ডাঙৰ কথা। যদি কম্প'জিশ্যন ক্ৰিয়েট কৰিব নাজানে, আপোনালোকে প্ৰজেক্টটো বনাওঁতে কনফিউজ হ'ব। এতিয়া আমাক প্ৰথম এটা লাগিব মেইন কম্প, তাৰপিছত ৰিফ্লেকশ্যন কম্প, ৰিভিল কম্প, এনিমেশ্যন কম্প আৰু মিডিয়া কম্প। এতিয়া কি কৰিম, আমি এটা প্ৰথম কম্প এটা ৰেডি কৰিম, সেইটো হৈছে মেইন কম্প। মই ইয়াতে মেইন কম্পটো কপি কৰিছোঁ, কৰি পেলাই ইয়াতে যদি আপোনালোকৰ আফটাৰ ইফেক্টটো লেআউটটো বেয়া হৈ আছে, কি কৰিব, উইণ্ড'জত গৈ ৱৰ্ক স্পেচত গৈ ৰিচেল ডিফল্টত ক্লিক কৰিব। তাৰপিছত ইয়াতে নিউ কম্প ক্ৰিয়েট কৰাৰ কাৰণে আপোনালোকে নিউ কম্প'জিশ্যনত ক্ৰিয়েট কৰিব। ইয়াতে মেইন কম্প বুলি লিখিব, ডিউৰেশ্যন কৰিব 8 ছেকেণ্ড, আৰু আপোনালোকে ইয়াতে FPS 30 কৰি দিব বা 60ও কৰি চাব পাৰে, এইটো নিজৰ ইচ্ছাৰ কথা। অ'কে কৰিব। তাৰপিছত আমাক নেক্সট এটা কম্প লাগিব, সেইটো হৈছে ৰিফ্লেকশ্যন কম্প। ৰিফ্লেকশ্যন কম্প টাইমখিনি একে আহিব, অ'কে কৰিব। আৰু আমাক এতিয়া নেক্সট কম্পটো লাগিব, সেইটো হৈছে ৰিভিল কম্প। তাৰপিছত আপোনালোকক লাগিব এনিমেশ্যন কম্প, মিডিয়া প্লেচ হোল্ডাৰ কম্প। এইকেইটা ক্ৰিয়েট হোৱাৰ পিছত আপোনালোকে ইয়াতে আমাক কেইটামান বস্তুৰ প্ৰয়োজন হ'ব। প্ৰথমটো হৈছে আপোনালোকৰ এই গণেশৰ ইমেজটো ড্ৰেগ কৰিব, ইয়াতে কৰি পেলাই এইটো মিডিলত কৰিব। এইটো মিডিলত কৰি ল'ব। লৈ পিনে ইয়াতে আমাৰ যোনটো টেক্সট লাইন আছে, এইটো Ctrl+C কৰি আপোনালোকে যদি টেক্সট নিদিয়াকৈ কামটো ক্ৰিয়েট কৰিব পাৰিব। ইয়াতে টেক্সট টুলটো ল'ব, লৈ পিনে এবাৰ ক্লিক কৰিব, কৰি Ctrl+V কৰি পেষ্ট কৰি দিব, আৰু এইটো পেষ্ট হৈ যাব। আৰু এই যোনটো টেক্সট লেয়াৰ, সেইটো চিলেক্ট কৰি Ctrl+A প্ৰেছ কৰিব, এলাইনত গৈ মিডিলত কৰি দিব। আৰু যোনটো এই দুটা এতিয়া পি প্ৰেছ কৰি আপোনালোকে মেনুৱেলি এনেকৈ মিডিলত যাই এডজাষ্ট কৰি ল'ব, আৰু গণেশটো অকণমান ওপৰত দি ল'ব। এতিয়া আমাৰ এই কামখিনি হৈ গ'ল। এতিয়া আমি নেক্সট কাম হৈছে ৰিভিল কম্পত যাব। যাই পিনে ইয়াতে আপোনালোকে কি কৰিব, এই বেকগ্ৰাউণ্ড এটা যে এই মই কাৰ্চাৰ দি এটা অপশ্যন দেখাইছোঁ, এইটোত ক্লিক কৰিব। ইয়াতে বেকগ্ৰাউণ্ডটো নোহোৱা হৈ যাব, ব্লেক হৈ যোৱাৰ পিছত কি কৰিব, ইয়াতে ডাবল ক্লিক কৰিব ৰেক্টেংগল টুলত। এতিয়া ইলিপছ এটা আহিব, মানে ৰাউণ্ড এটা শ্বেপ আহিব। এইটো অহাৰ পিছত চিফ্ট প্ৰেছ কৰি আপোনালোকে অকণমান এনেকৈ ড্ৰেগ কৰিব। কৰাৰ পিছত আপোনালোকে চাব, এতিয়া ইলিপছত গৈ আপোনালোকে ইয়াতে ট্ৰান্সফৰ্ম ইলিপছ 1 যে আছে, ইয়াতে গৈ আপোনালোকে কি কৰিব, ইয়াৰ এটা কি ফ্ৰেম স্কেলত দিব আৰু এইটোৰ ভেলু 0 কৰিব। কৰি পিনে আপোনালোকে 1 ছেকেণ্ডত আহি পিনে আপোনালোকে এইটোৰ ভেলু বঢ়াই দিব, এইখিনিমান কৰিব। কৰাৰ পিছত ইয়াতে ইউ প্ৰেছ কৰিব, তেতিয়া আপোনালোকৰ এইখিনিৰ যোনখিনি তলৰ ডিটেইলছখিনি এইখিনি নোহোৱা হৈ যাব। এতিয়া কি কৰিব, এইটো Ctrl+D কৰিব, এটা ফ্ৰেম এইটো লেয়াৰ আগত আনি পিনে এই লেয়াৰটো আপোনালোকে এনেকৈ ড্ৰেগ কৰি ল'ব ইয়াতে, আৰু Ctrl+D কৰিব, কৰি পিনে এনেকৈ বেলেগ জেগাত এইকেইটা দি ল'ব। Ctrl+D দিয়াৰ পিছত আপোনালোকে এই প্ৰত্যেকটা অকণমান লেয়াৰ আগত লৈ আহিব এনেকৈ। এতিয়া চাব, আপোনালোকৰ এটা এনিমেশ্যন এটা আহিছে। হ'লে গোটেইকেইটা লেয়াৰ চিলেক্ট কৰি ইউ প্ৰেছ কৰিব, কৰি পিনে এইখিনি অকণমান ডাঙৰ কৰি ল'ব। লৈ পিনে আপোনালোকে এই গোটেইকেইটা কি ফ্ৰেম চিলেক্ট কৰিব, F9 কৰিব,
আৰু ইউ প্ৰেছ কৰিব আপোনালোকৰ এইটোৰ কাম হৈ যাব এতিয়া ৰিফ্লেকশ্যন কম্পত আহিব ডাবল ক্লিক কৰিব ল'ব আৰু এই যে 360 ৰিফ্লেকশ্যন মেপটো আছে এইটো ড্ৰেগ এণ্ড ড্ৰপ কৰিব ইয়াতে কৰি পিনে এইখিনি আপোনালোকে তললৈ স্ক্ৰল কৰি লৈ আহিব অহাৰ পিছত এতিয়া দেখিব পাৰে আপোনালোকৰ এইটো এনেকৈ ৰিফ্লেকশ্যন মেপৰ এটা ইমেজ আহিছে এইটো আপোনালোকে যদি গুগলত যায় ৰিফ্লেকশ্যন মেপ বুলি সাৰ্চ কৰে এনেকুৱা ইমেজ এটা পাই যাব এতিয়া কি কৰিব ইফেক্টছ এণ্ড প্ৰিচেছত যাব যদি ইফেক্টছ এণ্ড প্ৰিচেট আপোনালোকৰ অন হোৱা নাই উইণ্ডোজত যায় ইফেক্টছ এণ্ড প্ৰিচেটছত টিক কৰি দিব দিয়াৰ পিছত ইয়াতে কি হ'ব ইয়াতে সাৰ্চ কৰিব মোশন টাইল ইফেক্টটো সাৰ্চ কৰি ইয়াতে ড্ৰেগ এণ্ড ড্ৰপ কৰিব ইয়াতে আউটপুট ৱাইট 2000 কৰিব আৰু যোনটো আউটপুট হাইট আছে এইটো 300 কৰি দিব দি পিনে এতিয়া মিৰৰ এডজত ক্লিক কৰিব আৰু এইটো 500 কৰিব ৱাইটটোত তাৰপিছত কি কৰিব প্ৰি প্ৰেছ কৰিব কি ফ্ৰেম এটা ক্ৰিয়েট কৰিব লাষ্ট ফ্ৰেমত আহিব আৰু ওৱাৰ ভেলুটো এনেকৈ আপোনালোকে বঢ়াই দিব এতিয়া চাব এনেকৈ এটা স্ক্ৰল হোৱা এনিমেশ্যন আহিছে এতিয়া এইটোৰ কাম শেষ এতিয়া কি কৰিব আপোনালোকে এনিমেশ্যন কম্পত যাব যাই পিনে ইয়াতে আপোনালোকে যোনটো মিডিয়া কম্প আছিল মানে মিডিয়া প্লেচ হোল্ডাৰৰ কম্প আছিল সেইটো ড্ৰেগ এণ্ড ড্ৰপ কৰিব আৰু ইয়াতে যে ৰিফ্লেকশ্যন কম্পটো আছে ইয়াৰ তলত দিব দি পিনে ইয়াক আলফা মেট কৰি দিব দিয়াৰ পিছত আপোনালোকে এতিয়া কি কৰিব ইয়াতে সাৰ্চ কৰিব চি ব্লবি লাইটছ এই ইফেক্টটো আনি পেলাই ৰিফ্লেকশ্যন কম্পত দিব দি পিনে ব্লবনেছ ইয়াতে ৰিফ্লেকশ্যনৰ জাগাত মিডিয়া প্লেচ হোল্ডাৰ কৰিব আৰু লাইটনেছ আলফা কৰিব আৰু লাইটৰ অবজেক্টত পইণ্ট লাইট কৰিব আৰু ইয়াতে যোনটো সফটনেছ আছে 3 কৰিব আৰু কাটআৱে 2 কৰিব আৰু সফটনেছটো পাৰিলে 5 কৰি দিব দিয়াছত এনেকুৱা হ'ব এতিয়া সাৰ্চ কৰিব কাৰ্ভ CURV এই কাৰ্ভ ইফেক্টটো আপোনালোকে ৰিফ্লেকশ্যন কম্পটোত দিব দি পিনে ইয়াক ওপৰত লৈ যাব যাতে তলৰ শ্বেডোখিনি অকণমান আহে মই লৈ যাম গতিকে লৈ যোৱাৰ লগে লগে আপোনালোকে দেখিব পাৰে আপোনালোকৰ নেমটোও এনেকৈ আহিছে এতিয়া কি কৰিব ইয়াৰ ৰেডৰ ভেলুটো ৰেডৰ গ্ৰাফটো একদম বঢ়াই দিব আৰু গ্ৰীণটোও গ্ৰাফটো ভেলুটো বঢ়াই দিব আৰু যোনটো ব্লু আছে ব্লুটো এনেকৈ তলত লৈ আহিব আৰু এতিয়া আমি কি কৰিম মিডিয়া প্লেচ হোল্ডাৰ কমত যাব যাই এই টেক্সট লাইনটোত যাব যাই ইয়াতে যেতিয়া বা কাৰ্চাৰ টাইপ আছে ইয়াতে ক্লিক কৰিব ইয়াতে চাব এই যে এনিমেট এটা অপশ্যন আছে আইকন ইয়াতে আপোনালোকে অপেচিটিত ক্লিক কৰিব আৰু ইয়াতে স্কেলত ক্লিক কৰিব কৰি ইয়াতে স্কেলৰ ভেলুটো বঢ়াই দিব প্ৰায় 150 কৰিব আৰু যোনটো অপেচিটি আছে সেইটো 0 কৰিব এতিয়া আমি ৰেন সিলেক্টৰত ক্লিক কৰিব আৰু অফছেটত 0 এটা ক্লিক কৰিব কি ফ্ৰেম আৰু ইয়াতে ফাৰ্ষ্ট ফ্ৰেমত এটা ক্লিক কৰিব কৰি সেকেন্ড কি ফ্ৰেমটোত আহিব এইটোৰ ভ্যালু 100 কৰি দিব এতিয়া চাব এনেকৈ এটা হাৰটো এনিমেটেড হৈছে এতিয়া তাৰ পিছত এতিয়া কি কৰিব আপোনালোকে মেইন কম্পত যাব যাই পিনে ইয়াতে আপোনালোকে এনিমেশ্যন কমটো ড্ৰেগ এণ্ড ড্ৰপ কৰিব আৰু ইয়াতে ৰিভিল কমটো যে আছিল সেই ৰিভিল কমটো ড্ৰেগ এণ্ড ড্ৰপ কৰি এতিয়া চাব পাৰে আপোনালোকে ৰিভিল কমটো ওপৰত দিব এনিমেশ্যন কমটো তলত দিব দি পিনে ট্ৰেক মেটটো আলফা মেট কৰি দিব দিয়াৰ পিছত যদি আলফা মেট ট্ৰেক মেটটো কাবাৰ অহা নাই কিবৰ্ডত F4 প্ৰেছ কৰিব কৰিলে আপোনালোকৰ আহি যাব অহা যোৱাৰ পিছত এনেকৈ এটা এনিমেশ্যন দেখা হ'ব এতিয়া আমাক কি প্ৰয়োজন হ'ব ইয়াতে বেকগ্ৰাউণ্ড এটা লাগিব এটা ৰাইট ক্লিক কৰিম নিউ ইয়াতে সলিড যে আছে কৰি ইয়াতে লিখিম BG বেকগ্ৰাউণ্ড এই বেকগ্ৰাউণ্ড কমটো কালাৰৰ কথা নাই এই লেয়াৰটো আপোনাৰ লাষ্ট তলত দি দিব এই দুটা লেয়াৰৰ দেখিব পাৰে দিয়াৰ পিছত ইয়াতে আপোনালোকে সাৰ্চ কৰিব ৰেম্প গ্ৰেডিয়েন্ট ৰেম্প বুলি এটা ইফেক্ট আহিব সেইটো বেকগ্ৰাউণ্ড সলিড লেয়াৰটোত জাষ্ট ড্ৰেগ এণ্ড ড্ৰপ কৰিব লিনিয়াৰ জাগাৰ ৰিডাল ৱাইপ আৰু সোৱাপ কালাৰ কৰি দিব আৰু যোনটো ব্লেকৰ ভেলু এই যে প্লাছ চিনটো আছে ব্লেকৰ ওপৰত এইটো আনি পিনে এইখিনি মানত দি দিব আৰু যোনটো হোৱাইটৰ ভেলু আপোনালোকে অকণমান ওপৰত প্লাছ টিপি এনেকৈ দি দিব এতিয়া কি ক'ব এই ব্লু কালাৰটো আপোনালোকে প্ৰায় এইখিনি মানত দি দিব আৰু যোনটো হোৱাইট আছে হোৱাইটৰ এই কলমটো লৈ এই নীলা আখৰটোত ক্লিক কৰিব আৰু প্ৰথম যোনটো হোৱাইট বক্স আছে এইটো অকণমান লাইট কালাৰৰ পিনে লৈ আহিব দেখিব পাৰে
এতিয়া কোৱাৰ্টাৰৰ জেগাত ফুল কৰি দিব, দি পিনে ইয়াতে 50 কৰি দিব, ফিট কৰি দিব। এতিয়া আমি কি কৰিম, এনিমেশ্যন কমটোত ড্ৰপ শ্বেডো চাৰ্চ কৰিম, ড্ৰপ শ্বেডো। এই ড্ৰপ শ্বেডোটো এনিমেশ্যন কমটো ড্ৰেগ কৰিম, কৰি পিনে ইয়াৰ ভেলু 100 কৰিম আৰু যোনটো ইয়াৰ ছফ্টনেছ 10 কৰি দিম। দিয়াৰ পিছত আপোনালোকৰ এনেকুৱা আৰু ইয়াৰ ডিষ্টেঞ্চটো 4 কৰি দিম। দিয়াৰ পিছত আপোনালোকে চাব পাৰে আপোনালোকৰ এনেকুৱা এটা ইফেক্ট ক্ৰিয়েট হ'ব। এতিয়া কি কৰিম, আমাক ইয়াতে অকণমান এটা লাইট লিক্সৰ প্ৰয়োজন হ'ব। সেই বস্তুটো ইউটিউবত ডাউনলোড কৰিবলৈ পাব। এতিয়া কি কৰিম, ডাবল ক্লিক কৰিম, আমি ইয়াতে এটা লাইট লিক্স আছে, আপোনালোকে বকে অভাৰলে বুলি চাৰ্চ কৰিলে ইউটিউবত পাব। সেইটো ড্ৰেগ এণ্ড ড্ৰপ কৰিম, চাউণ্ডটো অফ কৰিম আৰু ইয়াতে যোনটো নৰ্মেল আছে এইটো ভেলুটো স্ক্ৰীন কৰি দিম। দিয়াৰ পিছত আপোনালোকৰ চাব পাৰে এনেকৈ এইটো এনিমেশ্যন হৈ যাব। এনেকৈ গল্ডেন এনিমেশ্যন ইফেক্টটো ক্ৰিয়েট কৰা হয়। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব। যদি আৰু আফটাৰ ইফেক্টৰ এনেকুৱা ধৰণৰ টিউটৰিয়েল লাগে আপোনালোকে মোক কমেণ্ট কৰি জনাব পাৰে। আজিলৈ এইখিনিয়ে, থেংক ইউ।